নমস্কাৰ আজি আমি আলোচনা কৰিম ফটোশ্বপৰ জৰিয়তে ফটো এখনত পিন্ধি থকা পোছাকৰ ৰং সলনি কৰিব পৰা এটা সহজ কৌশল। ইয়াৰ বাবে মই ফটোশ্বপ ওপেন কৰি লৈছো। এতিয়া ফাইল মেনুত গৈ ওপেন অপচনত ক্লিক কৰি এখন ফটো বাছি লৈছো। এতিয়া এইখন ফটোত মই পিন্ধি থকা পোছাকযোৰৰ ৰং সলনি কৰিবৰ বাবে প্ৰথমতে আমি ইমেজ মেনুত ক্লিক কৰিব লাগিব আৰু এডজাষ্টমেণ্টত গৈ বাছি ল'ব লাগিব হিউ স্যাচুৰেশ্যন। এই অপশনটো আমি কিবৰ্ডত কন্ট্ৰল ইউ প্ৰেছ কৰিও উলিয়াব পাৰিম। ইয়াৰ শৰ্টকাট কি হ'ল কন্ট্ৰল ইউ। এতিয়া আমি পোছাকৰ ৰঙৰ সৈতে মিলাই এই এডিট অপশনত ৰং এটা বাছি ল'ব লাগিব। মই ব্লুইছ বাছি লৈছো। ইয়াৰ পিছত মাউস পইণ্টাৰটো পিন্ধি থকা পোছাকৰ ওপৰত আনি ক্লিক কৰিব লাগিব আৰু শেষত এই হিউ অপশনত থকা বাৰডালত ড্ৰেগ কৰি ইয়াৰ মান কমোৱা বঢ়োৱা কৰিলে আমাৰ পোছাকৰ ৰং সলনি হ'ব। মই ইয়াৰ মানটো বঢ়াই দিছো, সলনি হৈছে। আমি দেখা পাইছো যে মই পিন্ধি থকা পোছাকৰ ৰং সলনি হৈ গৈছে। আকৌ মানটো কমাই দিও, বেলেগ এটা ৰঙলৈ সলনি হ'ব। এনেদৰে আমি হি অপশনৰ মান কমোৱা বঢ়োৱা কৰি আমাৰ পোছাকৰ ৰং সলনি কৰিব পাৰো আৰু শেষত এই ওকে বুটামত আমি ক্লিক কৰিব লাগিব। এনেদৰে আমি অতি সহজতে যিকোনো ফটোত পিন্ধি থকা পোছাকৰ ৰং সলনি কৰিব পাৰো। আজি ইয়াতে সামৰিছো। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনে ধৰণৰ বিভিন্ন কৌশল শিকিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিব। ধন্যবাদ।